নমস্কার এটা বাতৰিলে স্বাগতম ষ্টুডিঅত মই পাপৰি প্ৰথমটো খবৰ ব্ৰেকিং নিউজ এই মুহূৰ্তৰ মহানগৰ পুনৰ আৰক্ষী এনকাউণ্টাৰ 8 মাইলৰ ড্ৰাগছ মাফিয়াক লক্ষ্য কৰি আৰক্ষীয়ে কৰিলে গুলি চালনা মোষ্ট ৱান্টেড জামাল আলী গুলিবিদ্ধ আৰক্ষীৰ কবলৰ পৰা পলায়নৰ চেষ্টা চলাওঁতে ভৰিলৈ লক্ষ্য কৰি গুলি বৰ্তমান GMCHত চিকিৎসাধীন জামাল আলী মণিপুৰৰ পৰা গুৱাহাটীলৈ সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট জব্দকৃত টেবলেটখিনিৰ মূল্য প্ৰায় 50 লাখ টকা কটাবাৰী হাতীগাঁও বেলতলা যোগান ধৰি আহিছিল ড্ৰাগছ আৰু ইতিমধ্যে আমি পুৱাৰ ভাগতো জনাইছিলো যে জামাল আলীক গ্ৰেপ্তাৰ কৰা হৈছে কাৰণ ইয়াৰ পূৰ্বে অভিযান চলাওঁতে এজনক গ্ৰেপ্তাৰ কৰাৰ পিছত জামাল আলীয়ে পলায়ন কৰিছিল তাৰ পিছত কালিৰ দিনটোত জামাল আলী আৰক্ষী জালত পৰিছিল জব্দ হৈছিল 50 লাখ টকা মূল্যৰ ড্ৰাগছ কিন্তু আজি যিহেতু 8 মাইলত এই ড্ৰাগছ মাফিয়া জামাল আলী পলাবলৈ চেষ্টা কৰিছিলে মোষ্ট ৱান্টেড জামাল আলী পলাবলৈ চেষ্টা কৰোঁতে 8 মাইলত আৰক্ষীয়ে কৰিলে এনকাউণ্টাৰ ড্ৰাগছ মাফিয়াক লক্ষ্য কৰি আৰক্ষীয়ে গুলী চালনা কৰে মোষ্ট ৱান্টেড জামাল আলী বৰ্তমান গুলীবিদ্ধ GMCHত চিকিৎসাধীন অৱস্থাত আছে পলাবলৈ লৈছিল জামাল আলী আৰু সেই মুহূৰ্ততে আৰক্ষীয়ে ভৰিত গুলী চালনা কৰিছে আঘাতপ্ৰাপ্ত হৈ আছে GMCHত ভৰ্তি হৈ আছে জামাল আলী মণিপুৰৰ পৰা গুৱাহাটীলৈ সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ নিচাযুক্ত টেবলেট জামাল আলী আছিল আৰক্ষীৰ বাবে মোষ্ট ৱান্টেড জামাল আলী ধৰিবৰ বাবে আৰক্ষীয়ে বিভিন্ন ধৰণে জাল পাতিছিল আৰু শেহতীয়াকৈ যিহেতু কালিৰ দিনটোত আৰক্ষীৰ জালত পৰিছিল জামাল আলী আৰু আজি জামাল আলীয়ে পুনৰ পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে গুলীচালনা কৰে ভৰিত লাগে এনকাউণ্টাৰ আৰক্ষীৰ 8 মাইলত আৰু বৰ্তমান GMCHত চিকিৎসাধীন অৱস্থাত আছে ইতিমধ্যে আমি কৈছোঁ যে কিমান টকাৰ টেবলেট জব্দ কৰা হৈছে ড্ৰাগছ জব্দ কৰা হৈছে জব্দকৃত টেবলেটখিনিৰ মূল্য হৈছে 50 লাখ টকা উল্লেখ কৰিছোঁ এইখিনিতে যে কটাবাৰী হাতীগাঁও বেলতলাত ড্ৰাগছৰ যোগান ধৰি আহিছিল জামাল আলীয়ে একচুৱেলি আমাৰ পুৰণি কেছ এটা আছে বশিষ্ঠ থানাৰে 1159/2021 NDPS কেছ এটা এই কেছটোৰ সংক্ৰান্তত আমি আগতে এজন মিথিংগা বুলি সেয়া মানুহ এজনক গ্ৰেপ্তাৰ কৰিছিলোঁ সেই কেছটোত আৰু এজন সেয়া কো একিউজ আছিলে তাৰ নাম জামাল আলী আমি তেওঁক বিচাৰি আছিলোঁ বহু দিনৰ পৰা চ'ৰ্চ এনগেজ কৰিছিলোঁ আজি সেই চ'ৰ্চৰ চ'ৰ্চ ইনফৰ্মেশ্যন মতে অভিযান কৰা হ'ল আৰু তেখেতক আমি ইয়াত পালোঁ গণেশ মন্দিৰত তেখেতক পালোঁ আৰু তেওঁক এৰেষ্ট কৰা হৈছে তেওঁৰ পৰা আমি এতিয়া 49 পেকেটছ পাইছোঁ আৰু এইটো ছাছপেক্টেড ইয়াবা টেবলেটছ আপোনাৰ 10,000 হৈছে আৰু মাৰ্কেট ভেলু 15 লাখমান হ'ব এপ্ৰক্সিমেটলি এখন অল্টো বাহন সেয়া কৰা জব্দ কৰা হৈছে তেওঁৰ পৰা চৰি এইখন I-10 আছিলে অল্টো বুলি ভাবোঁ তেওঁ কোৱা মতে তেওঁ গুৱাহাটী আৰু মেঘালয়ৰ আশে পাশে এৰিয়াত আমি এতিয়া ইণ্টাৰভিউচন চলাইহে আছোঁ তেওঁ এতিয়া পূৰা সম্পূৰ্ণ ইণ্টাৰভিউচন হোৱা নাই আৰু হ'ব এতিয়া প্ৰিলিমিনেৰী ইণ্টাৰভিউচন তেওঁ কৈছে যে এইটো তেওঁ সেই মেঘালয় সেইটো পাৰ যোৰাবাট এৰিয়াটো আৰু আমাৰ গুৱাহাটীত সেইটো দিবলৈ আনিছিলে আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ 71 সংখ্যক জন্মদিন পুৱাই আমি দেখুৱাই গৈছিলোঁ যে গীৰ্জা মছজিদত মম জ্বলোৱা হৈছে দীৰ্ঘায়ু কামনা কৰা হৈছে প্ৰধানমন্ত্ৰীগৰাকীৰ বিভিন্ন কাৰ্যসূচী হাতত লোৱা হৈছে আনহাতে জন্মদিন উপলক্ষে বাৰাণসীৰ ভাৰত মাতা মন্দিৰতো 71,000 চাকি জ্বলাব ভাৰতীয় জনতা পাৰ্টীয়ে আৰু যিহেতু এই ৰাজনৈতিক পৰিক্ৰমাত প্ৰধানমন্ত্ৰীগৰাকীৰ 20 বছৰ কাল পাৰ কৰিছে গতিকে দেশজুৰি 20 দিনীয়াকৈ বিজেপিৰ সেৱা আৰু সমৰ্পণৰ অভিযানো হাতত লোৱা হৈছে প্ৰথমবাৰৰ বাবে দেশজুৰি 20 দিনীয়াকৈ প্ৰধানমন্ত্ৰীগৰাকীৰ জন্মদিন পালন কৰিব বিজেপিয়ে আনহাতে নামঘৰত মন্দিৰত মছজিদত গীৰ্জাঘৰত চাকি বন্তি জ্বলোৱা হৈছে আৰু মন্ত্ৰী ডক্টৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো মহানগৰীৰ পশ্চিম বৰাগাঁও বংশী গোপাল নামঘৰতো চাকি জ্বলাইছে ঠায়ে ঠায়ে বিভিন্ন ধৰণে কাৰ্যসূচী হাতত লোৱা হৈছে আমি বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই যাম আজি যিহেতু ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীৰ জন্মদিন আৰু গতিকে দেশত বিভিন্ন ধৰণেৰে পালন কৰা হৈছে বিজেপি কৰ্মকৰ্তাসকলে পালন কৰিছে আমি ৰাজ্যৰ অসমৰ কিছু দৃশ্য দেখুৱাইছোঁ বিশেষকৈ গুৱাহাটী মহানগৰীত আজি পুৱাৰ ভাগত এয়া পাণ বজাৰৰ গীৰ্জাঘৰৰ দৃশ্য ইয়াৰ পাছতে বুঢ়া জামে মছজিদত উপস্থিত হয় সংখ্যালঘু মৰ্চাই যিহেতু এয়া আয়োজন কৰিছে আৰু সমান্তৰালভাৱে বিজেপিৰ যি ৰাজ্যিক কাৰ্যালয় আছে তাতো আজি জন্মদিন পালন কৰা হৈছে তেওঁ আমি দেখুৱাম আৰু এই 20 দিনীয়া কাৰ্যসূচী গ্ৰহণ কৰিছে বিজেপিয়ে প্ৰধানমন্ত্ৰীগৰাকীৰ কথা ক'বলৈ যাওঁতে প্ৰধানমন্ত্ৰীগৰাকী 1950 চনৰ 17 ছেপ্টেম্বৰত জন্মগ্ৰহণ কৰিছে 2014 চনত দেশৰ প্ৰধানমন্ত্ৰীৰূপে নিৰ্বাচিত হৈছিল 2001ৰ পৰা 2014 চনলৈ গুজৰাটৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল 1971চনত RSSৰ সক্ৰিয় কৰ্মীৰূপে যোগদান কৰিছিল 1985চনত বিজেপিৰ সক্ৰিয় সদস্যৰূপে যোগদান কৰিছিল প্ৰধানমন্ত্ৰীৰূপে বহু সাহসিক পদক্ষেপ গ্ৰহণ কৰিছিল
পাকিস্তানৰ ভূমিত সার্জিক্যাল স্ট্রাইক, জম্মু কাশ্মীর আর লাডাখত কেন্দ্র শাসিত অঞ্চল ঘোষণা, মুসলমান সমাজৰ পৰা তিনি তালাক প্রত্যাহার, বিমুদ্রাকরণ আর ডিজিটাল ইন্ডিয়ার দিশত দৃঢ় খোজ, জনধন আঁচনি, উজ্জ্বলার দরে আঁচনি, মেক ইন ইন্ডিয়া, লোকেল ফর ভোকেল অভিযান, মোদীর কার্যকালত জিএসটি প্রবর্তন, সমগ্র দেশত আধার কার্ডের প্রচলন, বিশ্বের ভিতরতে সর্ববৃহৎ করোনা প্রতিষেধক অভিযান মোদীর দিনত। যেটি আমি উল্লেখ করো যে মোদিয়ে কি কি উপহার দিছে, মোদীর উপহার 2014 চনের প্রায় এতালেক প্রায় 4,00,000,000,000 টাকা, চতুর্দশ বিত্তীয় আয়োগে 1,55,000,000,000 টাকা ঢলা শদিয়ার মাজত ডক্টর ভূপেন হাজরিকার সেতু মুক্তি, ডিব্রুগড় ধেমাজি সংযোগী বগীবিল দলং মুক্তি, গুৱাহাটীত শরাইঘাটত দ্বিতীয়খন দলং মুক্তি, ধুবুরী ফুলবাড়ী মাজত ব্রহ্মপুত্রর উপর দলংর কাম আরম্ভ, যোরহাট মাজুলী দলংর আধারশিলা স্থাপন, সাংসারিত এইমসর স্থাপন, রূপসী বিমানবন্দর পুনর্নির্মাণ আর মুক্তি, বিটিআর চুক্তির বড় জনজাতির শান্তির উপহার, কেবাটাও কার্বি উগ্রপন্থী সংগঠনের সঙ্গে শান্তি চুক্তি, এনএসিএনের সঙ্গে ঐতিহাসিক শান্তি চুক্তি, নুমলীগড় শোধনাগারত সরকারি অংশীদারিত্ব বৃদ্ধি, এনআরএলর শোধন ক্ষমতা 9,000,000 মেট্রিক টনলে বৃদ্ধি, তেল আর প্রাকৃতিক গ্যাস খণ্ডত বিনিয়োগের কারণে 42,000,000,000,000 টাকা মুক্তি, যোগীঘোপাত লজিস্টিক হাবর কারণে 7,000,000,000,000 টাকা মুক্তি, রেল পথেরে উত্তর পূর্বাঞ্চলের সকল রাজধানী চহরক সংযোগের কাম, দ্বৈত রেলপথের কাম আরম্ভ, উত্তর পূর্বাঞ্চলত রেলপথের বৈদ্যুতিকরণের কাম আরম্ভ,